এটা বেয়া কৰি দিছো পানীয়ে পানী চব কমে আজি বটল মোক দিব লোহি আহি বকোৰ হাইস্কুলৰ ইয়াতে আছে আজি হিন্দীৰ ৰাষ্ট্ৰভাষা মহাবিদ্যালয় আজি প্ৰগ্ৰেম এটা আছে ইয়াৰ পিছত সম্বৰ্ধনা জনাম ৰমেশ চন্দ্ৰ ডেকা ছাৰক তেখেতক সম্বৰ্ধনা আমাৰ বিদ্যালয়ৰ প্ৰতি Oh,
I am here. सर्वेश्वर मंदसार जी ने उनको एक जापी से स्वागत करेंगे। सराय है, ये सराय से मंदसार जी ने हमारे मंत्री जी को स्वागत किए हैं। Bye bye. See you.